মণিপুৰ কাণ্ডৰ প্ৰতিবাদত নামিল লক্ষ্মী ওৰাং। লক্ষ্মী ওৰাঙৰ নেতৃত্বত প্ৰতিবাদ সাব্যস্ত কৰিলে আদিবাসী সমাজে। 2007 চনত মণিপুৰ কাণ্ডৰ দৰে মহানগৰীৰ বেলতলাত একেধৰণৰ জঘন্য ঘটনাৰ বলি হৈছিল আদিবাসী মহিলা লক্ষ্মী ওৰাং। মণিপুৰৰ জঘন্য ঘটনাৰ ভুক্তভোগীলৈ সমবেদনা প্ৰকাশ কৰি চৰকাৰৰ ভূমিকাক কঠোৰ সমালোচনা কৰিলে আদিবাসী নেত্ৰী লক্ষ্মী ওৰাঙে। বহুত দুখ লাগে ক'ব গ'লে, মই আগতো চৰকাৰক কৈছিলোঁ যে এনেধৰণৰ ঘটনা আৰু দুবাৰ হ'ব নালাগে। কিয় এইটো ঘটনা বাৰে বাৰে হ'ব পাৰিছে? দোষীবিলাকক শাস্তি দিয়া নাই, এনেধৰণৰ দোষীকাৰী আজি কিবা ৰাজপথত ঘূৰি আছে বা গাঁৱে ভৈয়ামে ঘূৰি আছে। আজি গুৱাহাটীৰ নিচিনা ৰাজপথত, ৰাজধানীৰ নিচিনা গুৱাহাটী চিটি এখনত আজি মই নিজে ভুক্তভোগী এজনী। তো আজি মণিপুৰত যিটো ঘটনা হৈছে ছেম মোৰ, একদম ছেম মোৰ ঘটনাটোৰ নিচিনাকৈ ঘটনা হৈছে। আৰু মই মণিপুৰ চৰকাৰক, যি মুখ্যমন্ত্ৰী, তেখেতক মই ধিক্ষাৰ দিছোঁ। হাতত প্লে কাৰ্ড লৈ বিশ্বনাথ জপবাৰীস্থিত শ্বহীদ বীৰাংগনা মাংৰি ওৰাং মৈদানৰ সমীপত গাত কলা কাপোৰ লৈ মণিপুৰৰ যুৱতী বিবস্ত্ৰকৰণ আৰু গণধৰ্ষণ কাণ্ডৰ প্ৰতিবাদ সাব্যস্ত কৰিলে আদিবাসী যুৱক যুৱতীসকলে। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।